দৰ্শক বন্ধু আপোনাক সমস্তে জানা আজি হেঁচি সূৰ্যপৰাগ কিন্তু গোটেই কথা আপোনাৰ এই সূৰ্যপৰগ বিষয়ে জানিলে কেমি হোৱেত আপোনাৰ কেলেণ্ডৰ দেখি থে নচেত কোনো পাঞ্জী পুস্তক দেখি থে কিন্তু যা কলেণ্ডৰৰে লেখা হৈছিল যা পাঞ্জীৰে লেখা হৈছিল সেই সবু একচুলিৰে সত কি সৰ্বপ্ৰথমে কেলেণ্ডৰ বিষয়ে জানিবা দেখন্ত আপোন মোবাইল স্ক্ৰিনে গোটিয়ে ক্যালে্ডর দেখছি দেখতু এটি সূর্যপরাক গা্ত লেখা যাই ক্যালে্ডরের কেবল সূর্যপর লেখা যাই এই ক্যালে্ডর খালি সূর্যপরাক লেখা যাই আপন মানে এই ক্যালে্ডর দেখ ক্যালে্ডরের ভাল কি দেখিপারে এটি সূর্যপর অদৃশ্য বলে লেখা যাই বর্তমান এই ক্যালে্ডরক ভালোভাবে দেখত এই ক্যালে্ডরের সফা সফা লেখা সম্পূর্ণভাবে দৃশ্য এই কেলেণ্ডৰ ক'শাৰ সেই কেলেণ্ডৰ ক'শাৰ আপোনাৰ এইবাৰ চিন্তা কৰোঁ এইটা দেখন্তু হিন্দী জ্যোতিষশা্ত্ৰ অনুসাৰে আপোনাৰ দেখি পাৰিব এতিয়া যা কিছু কোৱা যায় সম্পূৰ্ণ ভাৱেৰে ঠিক তথ্য এই সূৰ্যপৰগ আম ভাৰতৰ সন্ধিয়া চাৰিটা অথাইছৰু আৰম্ভ হ'ব পুনি সন্ধিয়া পাঁচটা তিৰিছ মিনিটে মুখ্য প্ৰাফি হ'ব এই সূৰ্যপৰগৰ সময়সীমা এক ঘণ্টা উনৈছ মিনিট পৰ্যন্ত আম ওড়াৰে কেৱল নশ প্ৰশত এই সূৰ্যপৰগ দেখা যাব যদি পানীপাগ সফা ৰহে তুৰু কিছুমাত্ৰ দেখা যাব তাছা ওড়িশাৰ অল কোন জাগ সূৰ্যপৰগ বিলক দেখা যাব নাই ত' দৰ্শক বন্ধু ভিডিঅ' যদি পচন্দ আছে ভিডিঅ'কু লাইক কৰোঁ আৰু আম চেলু সবসক্ৰাইব কৰোঁ